আজি বাক্সাত পাঁচটা যেনেকৈ মিটিং আমাৰ দলীয় কর্মী নেতা কর্মীসকলৰ আমি বহিম। আৰু এইটো হ'ল চা চিনাকি হোৱা যে আহি থকা মে মাহৰ সাত তাৰিখে যিটো নিৰ্বাচন হ'ব, তো সেইকাৰণে আমাৰ দলীয় মানে কর্মীসকলৰ প্ৰতি এটা উৎসাহ যোগোৱা এটা এই কাৰ্যসূচীটো। তো ইয়াত আহি নতে আনন্দিত হৈছোঁ আৰু আমাৰ কর্মীসকলৰ যিখিনি উৎসাহ, যিখিনি উদ্দীপনা, যে এন ডি এ হিচাপে আমি যিহেতু 70% ভোট আমি পাবলৈ গৈ আছোঁ, তো ইয়াত এই আমাৰ যিখিনি এই পৰিষদীয় সমষ্টি অন্তৰ্গত তিনিখন যিখিনি আমাৰ প্ৰাইমেৰী আছে, সেই প্ৰাইমেৰীত মই আশা ৰাখিছোঁ কি ইয়াত মানে মোৰ দেন 80% নিশ্চয় ভোট আমি পাবলৈ সক্ষম হ'ম। চাওক, আজিৰ তাৰিখত আমাৰ ইউ পি পি এল হিচাপে বা আমাৰ এন ডি এ হিচাপে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ইফালে আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়া, এই নেতৃত্বাধীন চৰকাৰে আজি ৰাইজৰ ওচৰত চপাবৰ কাৰণে, চাপিবৰ কাৰণে যিখিনি আঁচনিবোৰ লোৱা হৈছে, আৰু এই আঁচনিৰ দ্বাৰা এনেকুৱা এটা ফেমিলি নেথাকিব য'ত নেকি চৰকাৰী আঁচনি গৈ পোৱা নাই। কিয়নো কিছুমানৰ বি পি এল কেটেগৰীৰ যদি যি আঁচনি আছে, সেই আঁচনি দি এ পি এল বা তাতোকৈ বেছি ব্যক্তিসকলৰ আঁচনিটো ঢুকি নাপায়। কিন্তু আজি লাখপতি মহিলা য'ত নেকি বি পি এল বুলি নহয় যিকোনো কেটেগৰীৰ আমাৰ মহিলাসকলে এই আঁচনিটো পাব পাৰে, তাৰ কাৰণে এই গোটেইখিনি আঁচনিবোৰ চাইখিনি মই আমি একেবাৰে নিশ্চিত যে আহি থকা যিখিনি নিৰ্বাচন, সেই নিৰ্বাচনত আমি মোৰ দেন 70% আমি ভোট পাবলৈ সক্ষম হ'ম। তাত আৰু কোনোবা দল, ৰাজনৈতিক দলৰ কিবা এটা কথা আহিব মই নাভাবোঁ। মূলত যিহেতু আৰু যোগদান কৰাৰ সম্ভাৱনা আছে নেকি? নিশ্চয় নিশ্চয়। মূলত দেখা গৈছে যে আপোনালোকে চবেই, আমি চবেই জানো যে 2003 চনত আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰ অহা নাছিলে, হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ চৰকাৰ আছিলে। তেতিয়া এই আমাৰ তেতিয়াৰ বি টি এ ডি, বৰ্তমানৰ বি টি আৰ, এই অঞ্চলত ভাতৃঘাতী সংঘৰ্ষ, জাতি জনগোষ্ঠীৰ মাজৰ সংঘৰ্ষ, একেবাৰে মানে অশান্ত এটা পৰিৱেশ, তাত মানে ধন দাবী, হত্যা, লুণ্ঠন কিবা কিবি হৈছিলে। কিন্তু প্ৰমোদ বড়ো ডাঙৰীয়া অহাৰ পিছত আজি এই অঞ্চলটো ইমান শান্তি এটা পৰিৱেশ আহি গ'ল। ইয়াৰ আমাৰ এই অঞ্চলৰ আমাৰ যিটো ভাতৃত্ববোধ, সেই ভাতৃত্ববোধটো আজি গাঢ় হৈ আহি গ'ল। আৰু যোৱা হাগ্ৰামা মহিলাৰ সময়ত ইয়াত বড়োবোৰৰ এটা ৰাজনীতি আছিলে, কিন্তু প্ৰমোদ বড়ো ডাঙৰীয়া অহাৰ পিছত আজি চাওক, ঘনশ্যাম দাস ডাঙৰীয়া, তেখেতে জি এছ পি কৰিছিলে, তেখেতকো আজি সাঙুৰি লোৱা হ'ল। তেনে ক্ষেত্ৰত দেখা যায় যে এই চৰকাৰৰ দিনত, আৰু আৰু এটা দিশটো আমি চাব লাগিব, হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই পৰিষদীয় হিচাপে এটাও আঁচনি তেখেতে ৰূপায়ণ কৰা নাছিল বা যুগুত কৰা নাছিলে। কিন্তু আজি প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বাধীন চৰকাৰে 32টা তেনেকৈ ফ্লেগশ্বিপ আঁচনিবোৰ আছে, আৰু এই আঁচনিবোৰ ৰাইজৰ ওচৰলৈ গৈ পাইছে, সাধাৰণ ৰাইজৰ ওচৰলৈ। তাৰ কাৰণে আজি আমাৰ ইউ পি পি দলৰ নীতি আদৰ্শ বা এন ডি এ হিচাপে আমি যিখিনি কাম কৰি আছোঁ, তাৰ কাৰণে এটা আকৃষ্ট হৈছে। আজি বিশেষকৈ বি পি এফ দলৰ হেজাৰ হেজাৰ জনতাই, হেজাৰ হেজাৰ মানে ছাপৰ্টাৰ বা তেওঁলোকৰ কৰ্মকৰ্তাসকল, ইভেন আপোনালোকে গমেই পালে আমাৰ জয় মুছাহাৰী ডাঙৰীয়া, এজন এম চি এল এজন পাৰিষদ, তেখেতেও আহি যোগদান কৰিলে। এইটো কাৰণে যোগদান কৰিছে যে আজি বি পি এফে যিখিনি কাম কৰিব পৰা নাই নগৈছিল, কিন্তু আজি ইউ পি পি এল হিচাপে প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বত সেইখিনি কাম কৰিব পাৰিছে। চন্দন ব্ৰহ্ম তেখেতৰ মানে চৰ্চা চলি আছে, তেখেতৰ লগত আলোচনা চলি আছে, আমিতো ভাবোঁ ৱেলকাম আমি জনাব বিচাৰোঁ তেখেতে যদি সেইখিনি সম্ভৱ দিয়ে। আপাতত তেখেতৰ আহিব দিয়কচোন, তাৰপিছত আমি সেইখিনি চিন্তা কৰিম। যি মানে গঠিত তেখেতসকলৰ দলীয় নেতা কৰ্মীসকলে ইউ পি পি এল দলত যোগদান কৰিছে, তো সেইটো যদি চোৱা যায় নিশ্চয়কৈ আপুনি যিটো মানে শব্দ প্ৰয়োগ কৰিলে সেইখিনি নিশ্চয় হৈ যাবগৈ।